নমস্কাৰ মই বিনোদ হৈগে স্বাগতম জনাইছো মোৰ চেনেলৰ অন্য এটি ভিডিঅ' লৈ তো আজি এইটো এটা নতুন আপোনালোকৰ বাবে এটা ভিডিঅ' লৈ আহিছো MSME টেকনলজি চেণ্টাৰ গুৱাহাটীত টুলমেন ট্ৰেইনিং চেণ্টাৰত ফ্ৰী এন্টাৰপ্ৰেনিয়ৰশিপ স্কিল ডেভেলপমেন্ট ট্ৰেইনিং প্ৰগ্ৰামৰ আন্ডাৰত টোটেল 6টা কোৰ্সৰ ফ্ৰী ট্ৰেইনিং আৰম্ভ হৈছে মানে এডমিশন ষ্টাৰ্ট হৈছে তো হে আপোনালোকে ভিডিঅ'টো মন দি চাব আপোনালোকে যদি কোনোবা ইচ্ছুক প্ৰাৰ্থী থাকে ভালদৰে কন্টাক্ট কৰি এডমিশন ল'ব পাৰিব তো যি সকল ইঞ্জিনিয়াৰিং লেভেলৰ লৰা বা ছোৱালী আছে বা ডিপ্লোমা লেভেল ডিপ্লোমা কৰি আছে বা কৰি কমপ্লিট হোৱা ITI কৰি কমপ্লিট হোৱা তেওঁলোকৰ বাবে এটো এডভান্স ট্ৰেইনিং কোৰ্স ফ্ৰী ট্ৰেইনিং টুলমেন ট্ৰেইনিং চেণ্টাৰ গুৱাহাটীত ওলাইছে তো আপোনালোকে নিশ্চয় দেখি আছে স্ক্ৰিনত যে ইউনিগ্ৰাফিক্স মাষ্টাৰ কেম্প CNC প্ৰগ্ৰামিং লেট CNC প্ৰগ্ৰামিং মিলিং autocad সলিড ওয়ার্কস এই 6টা বিভাগত তেওঁলোকৰ এডমিশন আৰম্ভ হৈ আছে তাৰে আপোনালোকে স্ক্ৰিনত দেখিছে ফৰ আমিনগাঁও চেণ্টাৰ ফৰ বামুনি মৈদাম এণ্ড যোৰহাট চেণ্টাৰ যোৰহাটৰ পৰা যিসকলে চাই আছে তেওঁলোকে TRTC যোৰহাট চেণ্টাৰত কন্টাক্ট কৰি তেওঁলোকে তাতো এডমিশন ল'ব পাৰিব এই কন্টাক্ট নাম্বাৰ কিটা দি থোৱা আছে এই কন্টাক্ট নাম্বাৰ কিটাত ফোন কৰি আপোনালোকে সম্পূৰ্ণ ডিটেইলছ লৈ এডমিশন ল'ব পাৰিব তো এডমিশন কেনেকৈ ল'ব পাৰিব আপোনালোকে এখন ফৰ্ম ফিল আপ কৰি পেনি সাবমিট কৰিব লাগিব লগতে যি আপোনালোকৰ ডকুমেন্টছ আছে ডকুমেন্টছ খিনি জমা কৰিব লাগিব পাছ সাৰ্টিফিকেট সেমিষ্টাৰ সাৰ্টিফিকেট ডিগ্ৰী ডিপ্লোমা ইঞ্জিনিয়াৰিং লেভেল বা ITI পাছ বা 10 পাছ কৰিও আপোনালোকে এডমিশন ল'ব পাৰিব লগতে আধাৰ কাৰ্ড পান কাৰ্ড ড্ৰাইভিং লাইসেন্স বা যিকোনো বেংক পাছবুক জমা দিব লাগিব লগতে ৰিসেন্ট সাইজ আপোনাৰ পাছপোৰ্ট ফটো জমা দিব লাগিব তো স্ক্ৰিনত দেখিছে আপোনালোকে ট্ৰেইনিং প্ৰগ্ৰামছ আৰ এভেইলেবল এট টুল ৰুম এণ্ড ট্ৰেইনিং চেণ্টাৰ গুৱাহাটী আমিনগাঁও Training programs are also available at City Center, Bamuni Moidam, Guwahati. Training programs are also available at Jorhat Extension Center. তো খুব লিমিটেড সিট আছে আপোনালোকে ইনটেক ক্যাপাসিটি নিশ্চয় স্ক্ৰিনত দেখিছে তো অতি শীঘ্ৰে এই ফোন নাম্বাৰ কিটাত আপোনালোকে কল কৰি এডমিশন ল'ব পাৰিব এডমিশন চলি আছে তো তেওঁলোকৰ মেইন এড্ৰেছটো হৈছে আমিনগাঁও TRTC ইন্ডাষ্ট্ৰিয়েল এৰিয়া গুৱাহাটী হেতু তেওঁলোকৰ মেইন এড্ৰেছ তো আপোনালোকে দেৰি নকৰিব যিমান পাৰে সোনকালে দি থোৱা নাম্বাৰ কিটাত কন্টাক্ট কৰি এডমিশনটো লৈ লওক আৰু যদি কিবা জানিব বিচাৰে ডেসক্ৰিপচনত মোৰ ইনষ্টাগ্ৰাম ID দি থোৱা আছে তো আপোনালোকে মোক তাত ফলো কৰি DM কৰিব মই আৰু আপোনালোকক কিছু তথ্য দিবলৈ চেষ্টা কৰিম তো আজিৰ ভিডিও এটো আছিল ধন্যবাদ